ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনাক মই ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আৰু আজি যিহেতু মই দিল্লী যাব লৈছোঁ আৰু এতিয়া আছোঁ মই মোহনবাৰী ডিব্ৰুগড় এয়াৰপৰ্টত আছোঁ আৰু যিহেতু আজি যাম দিল্লীলৈ, কিন্তু কি কাৰণে কৈছোঁ সেইটো বেলেগ নেক্সট ভিডিঅ'ত আহিব, কিন্তু গৈ আছোঁ আজি। ভাল লাগিব, প্ৰথমবাৰ ফ্লাইটত যাম, সেইকাৰণে বেছি ভাল লাগিছে। আৰু ভিতৰত যাম, এতিয়া কি কৰিব আছে সব সকলো দেখাম, আপোনালোকে চাই থাকক সকলোকে ভিডিঅ'টো, অলপ ইণ্টাৰেষ্টিং হ'ব ভিডিঅ'টো, আজি চাই থাকক। ডিব্ৰুগড় এয়াৰপৰ্ট বিমানবন্দৰ আৰু সোমাই চাম এতিয়া। বৰ্ডিং পাছখন পাই গ'লোঁ আৰু এতিয়া কাউণ্টাৰত চেকিং আছে আৰু 3 নম্বৰ গেটত আছে মোৰ, 3 নম্বৰ গেটৰ ফালে যাব লাগিব। আৰু ফ্লাইটৰ নাম্বাৰটো 6E2037 আৰু সময় 9:55। বেগ চেকিং হৈ গ'ল আৰু এইফালে চেকিং কৰি আছে, বেগ চেকিং হৈ গ'ল। এৰোপ্লেনখন ফ্লাইটখন সেইখনতে যাম, এতিয়া এফালৰ পৰা যাব লাগিব, এফালে গৈ আছোঁ আৰু এতিয়া গৈ আছোঁ ফ্লাইটত উঠিবৰ কাৰণে। বহুত মজা লাগিছে, প্ৰথমবাৰ, প্ৰথম এক্সপিৰিয়েঞ্চ, ভাল লাগিছে। যাম আৰু এতিয়া দিল্লী গৈ আছোঁ আৰু আপোনালোকে চাই থাকক। ফ্লাইটত উঠিলোঁ, ফ্লাইটখন উৰিব, এয়াৰপ্লেনখন উৰিব আৰু 9:55 পৰা উৰি যাব। এতিয়া বাজিছে 9:35 আৰু এতিয়া দিল্লীলৈ ৰাওনা হ'ব ফ্লাইটখন। Any device without flight mode must be switched off and stored away for the flight. Electronic entertainment devices or voice recorders may be used post takeoff. Thank you. দিল্লী প্ৰথম এক্সপিৰিয়েঞ্চ জীৱনৰ, ভাল লাগিছে। আমি প্ৰথমবাৰ গৈছোঁ এবাৰ দিল্লী ফ্লাইটত আৰু সেইকাৰণে বহুত ভাল লাগিছে। আৰু দিল্লী ব্লগ আহিব আপোনালোকে চাব আৰু গৈ আছোঁ এতিয়া আপোনালোকক দেখাই যাম কি কৰি যাম, কি কৰিম, কি নকৰিম, টেলিফোনত পাই যাম আৰু এয়া আহি আহি গৈ আছোঁ। আপোনালোকে দেখিছে ইমান ধুনীয়া ডাৱৰ দেখি পাইছোঁ ওপৰৰ পৰা। একচুৱেলি ডাৱৰখিনি ওপৰৰ পৰাই ফ্লাইটখন গৈ থাকে, এৰোপ্লেনখন গৈ থাকে আৰু মই ডাৱৰখিনি দেখি পাইছোঁ আৰু সেইকাৰণে লগতে আপোনালোকেও দেখাই দিছোঁ কেনেকুৱা ভিউটো আহে ফ্লাইটৰ পৰা। ফ্লাইটত উঠি কিনে ফ্লাইটৰ পৰা যিটো ভিউ আহে সেইখিনি মই আপোনালোকক দেখাইছোঁ, কেনেকুৱা পাইছে আপোনালোকে নাজানো কিন্তু দেখাই গৈ আছোঁ আপোনালোকক। আৰু ইমান ধুনীয়া লাগিছে, ডাৱৰখিনি চাবৰ কাৰণে ভাল লাগিছে। আৰু এতিয়া সকলো মানুহবিলাক কিছুমানে শুই গৈছে ফ্লাইটত, কিছুমানে গান শুনি গৈছে হেডফোন লগাই কিনে, কিছুমানে শুই গৈছে, বহুতে চাহ খাইছে, কফি খাইছে। আৰু আহি আহি পালোহি দিল্লী আৰু দিল্লী এয়াৰপৰ্ট পাবলৈ বেছি সময় নাই আৰু মই আপোনালোকক দিল্লীৰ ভিউটো দেখাই দিছোঁ। ফ্লাইটৰ পৰা নামিলোঁ দিল্লীত ইন্দিৰা গান্ধী এয়াৰপৰ্ট আৰু কোনখন আহিলোঁ মই দেখাই দিছোঁ আপোনালোকক। হিন্দু মা আছে ইণ্ডিগ, এতিয়া যাম এইখন বাছত ইণ্ডিগ ডাইৰেক্ট এয়াৰপৰ্টলৈকে, দিল্লী এয়াৰপৰ্ট, ইণ্ডিয়া ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট। এয়াৰপৰ্টো পালোহি আৰু এতিয়া হৈছে দিল্লী এয়াৰপৰ্ট, এয়াৰপৰ্ট আপোনালোকে চাই লওক। এইখিনি হৈছে ভিতৰত থকা বজাৰখিনি, আপোনালোকে দেখিছে ইয়াত চেণ্ডেল জোতা আছে, সেইফালেও দেখিছোঁ আপোনালোকে। চাই লওক এইফালে খোৱা বস্তু আছে, সকলোবিলাক আছে, তলবলৈ চাওঁ মই। এতিয়া দেখিছোঁ দিল্লী এয়াৰপৰ্টৰ পৰা এতিয়া কাশীপুৰলৈ গৈ আছোঁ। চাহটো খাই কিনে আপোনালোকক লগ পাই আছোঁ, য'ত পাম বুলি কৈছিলোঁ পাই গ'লোঁ ডেষ্টিনেশ্যনটো। আৰু এতিয়া মই আছোঁ ইয়াত ট্ৰেইনিং চেণ্টাৰত আৰু মই এতিয়া আছোঁ ৰুমত সোমাই আছোঁ। ট্ৰেইনিং চেণ্টাৰত চাহ দিছে, চাহটো খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। ৰুমত আছোঁ আৰু কাইলৈ কি কৰিম সকলোবিলাক দেখাম। তো আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব।